देशबासी सम्बोधन करिले प्रधानमंत्री नरेन्द्र मोदी। आत्मनिर्भरशील भारत गढ़ विशेष आर्थिक पैकेज घोषणा प्रधानमंत्री। पंदर मेर पर सर्वसाधारण गुवाहाटी चिकित्सा महाविद्यालय मुक्ति कर दियार सम्भावना संबद मेल व्यक्त करें स्वास्थ्य मंत्री डॉ हिमंत विश्व शर्मा। भारत कोविड आक्रांत संख्या अतिक्रम कर 70,000 आक्रांत संख्या अपरिवर्तित। आज देश 14 राज्य चल विशेष रेल दिल्ली डिब्रुगढ़ रावना विशेष जत्रीबाही रेल। आज देशबास सम्बोधन कर प्रधानमंत्री नरेन्द्र मोदी। आत्मनिर्भरशील भारत 20,00,000 कोटी टकार आर्थिक पैकेजर घोषणा कर प्रधानमंत्री। एतिया साहक प्रधानमंत्री दिया भाषण संक्षिप्त रूप। एटा भाइरासे तस नस करि दिले समग्र विश्वबासीक। कोविड 19 आक्रांत सकलो लोकर प्रति समबेदना ज्ञापन करि आजि देशर प्रधानमंत्री नरेन्द्र मोदी देशबासीक सम्बोधन करि कय जे 21 कोटिका समग्र भारतर हब। एया सपन नहय, एया हब देशबासीर दायित्वबोध। करोना संकटर समयत भारतत एटाओ पीपीई किट नासिल, किन्तु आजि भारते दैनिक 2,00,000 N95 मास्क निर्माण करी जीवन और मृत्युर सहित संघर्ष कर विश्वबासीर आगत आशार रेंगनी कढ़ियाबलै सक्षम हैछे। साथियों, एक वायरस ने दुनिया को तहस नहस कर दिया है। विश्व भर में करोड़ों जिंदगियों संकट का सामना कर रही है। सारी दुनिया जिंदगी बचाने में एक प्रकार से जंग में जुटी है। हमने ऐसा संकट न देखा है, नहीं सुना है। निश्चित तौर पर मानव जाति के लिए ये सब कुछ अकल्पनीय है। ये क्राइसिस अभूतपूर्व है, लेकिन थकना, हारना, टूटना, बिखरना
मानव को मंजूर नहीं है। सतर्क रहते हुए ऐसी जंग के सभी नियमों का पालन करते हुए अब हमें बचना भी है और आगे बढ़ना भी है। आज जब दुनिया संकट में है तब हमें अपना संकल्प और मजबूत करना होगा। हमारा संकल्प इस संकट से भी विराट होगा। साथियों, हम पिछली शताब्दी से ही लगातार सुनते आए हैं कि 21वीं सदी हिंदुस्तान की है। हमें कोरोना से पहले की दुनिया को, वैश्विक व्यवस्थाओं को विस्तार से देखने समझने का मौका मिला है। कोरोना संकट के बाद भी दुनिया में जो स्थितियां बन रही हैं उसे भी हम निरंतर देख रहे हैं। जब हम दोनों कालखंडों को भारत के नजरिए से देखते हैं तो लगता है कि 21वीं सदी भारत की हो, ये हमारा सपना ही नहीं, ये हम सभी की जिम्मेदारी भी है। लेकिन इसका मार्ग क्या हो? विश्व की आज की स्थिति हमें सिखाती है कि इसका मार्ग एक ही है, आत्मनिर्भर भारत। দেশবাসীক সম্বোধন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আত্মনিৰ্ভৰশীল ভাৰত অভিযানৰ জৰিয়তে বিশেষ আৰ্থিক পেকেজৰ কথা ঘোষণা কৰে। কৰোনাৰ সৈতে যুদ্ধ কৰিবলৈ বৰ্তমানলৈকে যি আৰ্থিক সাহায্য ঘোষণা কৰি দিয়া হৈছিল সেয়া 20 লাখ কোটি টকাৰ হ'ব বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীজনে। এই আৰ্থিক পেকেজ ভাৰতৰ GDPৰ 10% সমপৰ্যায়ৰ বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। कोरोना संकट का सामना करते हुए नए संकल्प के साथ मैं आज एक विशेष आर्थिक पैकेज की घोषणा कर रहा हूं। यह आर्थिक पैकेज आत्मनिर्भर भारत अभियान, आत्मनिर्भर भारत अभियान की अहम कड़ी के तौर पर काम करेगा। साथियों, हाल में सरकार ने कोरोना संकट से जुड़ी जो आर्थिक घोषणाएं की थी, जो रिजर्व बैंक के फैसले थे और आज जिस आर्थिक पैकेज का ऐलान हो रहा है उसे जोड़ दें तो ये करीब करीब 20 लाख करोड़ रुपए का है। 20 लाख करोड़ रुपए का है यह पैकेज। भारत की जीडीपी का करीब करीब 10% है। इन सबके जरिए देश के विभिन्न वर्गों को आर्थिक व्यवस्था की कड़ियों को 20 लाख करोड़ रुपए का संबल मिलेगा, सपोर्ट मिलेगा। 20 लाख करोड़ रुपए का यह पैकेज 2020 में देश की विकास यात्रा को 20 लाख 2020 में आत्मनिर्भर भारत अभियान को एक नई गति देगा।
प्रधानमंत्री नरेन्द्र मोदी देशवासीक दिया भाषणर पिछते এই সম্পর্কে অধিক জানিবলৈ আমি যোগাযোগ স্থাপন কৰিছো আমাৰ সাংবাদিক কমল বৰাৰ সৈতে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইতিমধ্যে 20 লাখ কোটি টকাৰ পেকেজ, আত্মনিৰ্ভৰশীলতা আৰু লকডাউন ষ্টেজ 4 ইয়াৰ ওপৰত এক সবিস্তাৰে আলোকপাত কৰিছে। শ্ৰী বৰা, আপুনি এই সংক্ৰান্তত আৰু আমাক অধিক কি তথ্য দিব? হয় চাওক ৰাখি, আজিৰ যি ভাষণ আছিলে সেই ভাষণৰ বহুকেইটা গুৰুত্বপূৰ্ণ দিশ আছে। প্ৰথমে মই ক'ব খুজিম, যি এক 20 লাখ টকাৰ যি এক আৰ্থিক পেকেজ আচলতে ঘোষণা কৰিছে আৰু বৰ্তমানলৈকে কেন্দ্ৰীয় চৰকাৰে এই কোভিড-19 ৰোগৰ সৈতে যুঁজিবলৈ বৰ্তমানলৈকে যিমানখিনি সাহাৰ্য এতিয়ালৈকে ঘোষণা কৰিছে আৰু আজিৰ যি আৰ্থিক সাহাৰ্য ঘোষণা কৰিছে, এই সকলোবোৰ মিলি প্ৰায় 20 লাখৰ ওচৰাচৰি হ'ব বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে আমাক জনাইছে। আৰু ইয়াৰ এটাই উদ্দেশ্য আছিলে যে যিহেতু এই লকডাউনৰ ফলত, এই কোভিড-19ৰ ফলত ভাৰতৰ অৰ্থনীতি, বিশ্বৰ লগতে ভাৰতৰ অৰ্থনীতিত এক বিৰূপ প্ৰভাৱ পৰিছে, এই প্ৰভাৱৰ পৰা ভাৰতৰ অৰ্থনীতিক মুক্ত কৰাৰ উদ্দেশ্যৰে আচলতে এই আৰ্থিক সাহাৰ্য ইতিমধ্যে ঘোষণা কৰা হৈছে। বিশেষকৈ দুখীয়া শ্ৰেণীৰ যিসকল লোক আছে বা লঘু উদ্যোগ, মজলীয়া উদ্যোগ বা কুটিৰ শিল্প, এনে যিসকল যিসমূহ আৰ্থিক প্ৰতিষ্ঠান, আৰ্থিক গোষ্ঠী আছে, অৰ্থনৈতিক গোষ্ঠী আছে, সেই সকলোবোৰক যাতে সকাহ লাভ কৰে, সকলোবোৰৰ যি ওপৰত বাধা মাৰ পৰিছে তেওঁলোকে যাতে এই প্ৰভাৱৰ পৰা যাতে তেওঁলোকে মুক্ত হৈ আগন্তুক সময়ত তেওঁলোকে আগুৱাই যোৱাত সহায় হ'ব পাৰে, তাৰ কাৰণে এই আৰ্থিক সাহাৰ্য বিশেষকৈ ঘোষণা কৰাইছে। ইয়াৰ এটাই উদ্দেশ্য আছিলে যে যাতে সাধাৰণ শ্ৰেণীৰ ৰাইজ, ৰাইজে সকাহ লাভ কৰে আৰু অৰ্থনীতি যাতে আগুৱাই যোৱাত এক সহায় হয়। তো এই আছিলে 20 লাখ টকাৰ মূল উদ্দেশ্য, এই আৰ্থিক সাহাৰ্যৰ মূল উদ্দেশ্য। তাৰোপৰি আৰু এটা কথা, গুৰুত্বপূৰ্ণ কথা কৈছে যে লোকেল প্ৰডাক্ট, ভাৰত যিহেতু আত্মনিৰ্ভৰশীল হিচাপে ইতিমধ্যে প্ৰতিষ্ঠিত হৈছে অসম বৰ্তমান সময়ত, কিয়নো আমি দেখিবলৈ পাইছোঁ কোভিড-19ৰ সময়ছোৱাত বিশ্বত যিহেতু ত্ৰাসৰ সৃষ্টি হৈছে, বিভিন্ন দেশে মেডিচিন বা মেডিকেল ফেচিলিটিছৰ কাৰণে যিহেতু আনৰ ওচৰত হাত পাতিবলগীয়া হৈছে, তেনে সময়ত কিন্তু ভাৰতবৰ্ষই আন আন ৰাষ্ট্ৰসমূহলৈ মেডিচিনছ বা PPE কিট বা এনেধৰণৰ বহু সা সামগ্ৰী ইতিমধ্যে তেওঁ প্ৰেৰণ কৰি আহিছে, যাৰ জৰিয়তে এই কথা প্ৰতিপন্ন হৈছে যে বৰ্তমান সময়ত ভাৰত নিৰ্ভৰশীল বিশেষকৈ, আৰু এনে এক দুৰ্যোগৰ সময়ত বিশেষকৈ ভাৰতবৰ্ষই এক নেতৃত্ব প্ৰদান কৰিছে, আন আন ৰাষ্ট্ৰক সহায়ৰ হাত আগবঢ়াইছে, ই এক গুৰুত্বপূৰ্ণ বিষয়। গতিকে ভাৰতৰ যি থলুৱা উৎপাদন, থলুৱা যিসমূহ উদ্যোগ আছে সেইসমূহত আমি গুৰুত্ব দিয়াটো উচিত। ভাৰতবাসীৰ ৰাইজে থলুৱা উৎপাদনক নিজৰ জীৱনৰ মূল মন্ত্ৰ কৰি ল'বলৈ তেওঁ আহ্বান জনাইছে। ই এক নিশ্চয়কৈ আগন্তুক দিনত এই আহ্বানে এক অতি যি এক সুপ্ৰভাৱ বিস্তাৰ কৰিব বুলি আমি ক'ব পাৰোঁ। তাৰোপৰি এই ভাষণত কিন্তু লকডাউন 4ৰ কথাও ইতিমধ্যে প্ৰধানমন্ত্ৰীগৰাকীয়ে এক ইংগিত দিলে যে আগন্তুক সময়ত লকডাউন 4 ইম্প'জ কৰা হ'ব আৰু তাৰ বিষয়ে ইতিমধ্যে 18 তাৰিখৰ 18 মে' তাৰিখৰ আগতে কিন্তু ইয়াৰ বিষয়ে সবিস্তাৰ জনোৱা হ'ব। কিন্তু বৰ্তমানৰ যি লকডাউন অব্যাহত আছে, এই লকডাউনতকৈ সেই যি লকডাউন 4, ই কিন্তু কিছু সুকীয়া হ'ব, হয়তো বিভিন্ন ক্ষেত্ৰত শিথিলতা অৱলম্বন কৰা হ'ব, বিশেষকৈ অৰ্থনৈতিক কাৰ্যকলাপৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ বাধা সৃষ্টি নহয়, যে সুচাৰুৰূপে চলিব পাৰে, এই দিশত কিন্তু নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব বুলি আমি এইখিনি সময়ত আশা কৰিব পাৰোঁ। গতিকে এই সকলোবোৰ যি আজি নিজৰ ভাষণত সামৰি লৈছিলে, নিশ্চয়কৈ আগন্তুক দিনত বৰ্তমানৰ যি এক দুৰ্যোগৰ সময়, এই দুৰ্যোগৰ সময়ত নিশ্চয়কৈ ভাৰতবৰ্ষৰ প্ৰতিগৰাকী লোকক এক সকাহ প্ৰদান কৰিব আৰু নিজক এক উৎসাহিত কৰিব বুলি আমি ধাৰণা কৰিব পাৰোঁ।